আকৌ জ্বলিছে মণিপুৰ, বন্ধ স্কুল কলেজ, স্তব্ধ জনজীৱন, কৰ্তন ইণ্টাৰনেট, ৰাজ্য ত্যাগ ৰাজ্যপালৰ, চকু খোল খাবনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, আকৌ জ্বলিছে মণিপুৰ, দীৰ্ঘদিনে সংঘাতত জৰ্জৰিত মণিপুৰত আকৌ সংঘৰ্ষৰ দাবানল, অশান্ত মণিপুৰত আকৌ বন্ধ হ'ল স্কুল কলেজ, কৰ্তন হ'ল ইণ্টাৰনেট, অশান্ত মণিপুৰ ত্যাগ কৰি গুৱাহাটীমুখী হ'ল ৰাজ্যপাল। মঙলবাৰে ৰাজভৱনমুখী প্ৰতিবাদী ছাত্ৰৰে সেনাৰ সংঘাতৰ পাছত ক্ৰমাৎ অধিক অশান্ত হৈ পৰে মণিপুৰৰ পৰিস্থিতি। মঙলবাৰে মণিপুৰ বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে ডিজিপিৰ বৰ্খাস্তৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাজভৱনৰ সন্মুখত। মণিপুৰৰ সংঘৰ্ষৰ মাজতেই শেহতীয়াকৈ ড্ৰোন আৰু ৰকেট আক্ৰমণৰ ঘটনাক লৈ আইন শৃংখলা পৰিচালনাত বিফলতাৰ অভিযোগ তুলি ডিজিপিক বৰ্খাস্ত কৰাৰ দাবী তুলিছিল শিক্ষাৰ্থী প্ৰতিবাদকাৰীসকলে। মঙলবাৰে ৰাজভৱনত প্ৰৱেশ কৰিব খোজা মণিপুৰ বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰ ওপৰত জঁপিয়াই পৰিছিল সেনা আৰক্ষী। সংঘাতত এজন শিক্ষাৰ্থী নিহত হোৱাৰ উপৰিও প্ৰায় অৰ্ধ শতাধিক শিক্ষাৰ্থী, সেনা আৰক্ষী আহতও হয়। আৰু এই ঘটনাৰ পাছত আকৌ স্পৰ্শকাতৰ হৈ পৰে মণিপুৰৰ আইন শৃংখলা পৰিস্থিতি। আনকি মণিপুৰৰ এই সংকটময় সময়খিনিত বুধবাৰে ৰাজ্য ত্যাগ কৰি গুৱাহাটী অভিমুখী হয় ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। ইফালে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি মণিপুৰত বিভিন্ন ক্ষেত্ৰত আৰোপ কৰা হৈছে গুৰুত্বপূৰ্ণ নিষেধাজ্ঞা। সংঘাতময় পৰিস্থিতিৰ মাজতে 11 আৰু 12 ছেপ্টেম্বৰত ৰাজ্যখনত সকলো কলেজ বন্ধ ঘোষণা কৰা হৈছে। অন্যহাতে ৰাজ্যখনত 5 দিনৰ বাবে কৰ্তন কৰা হৈছে ইণ্টাৰনেট আৰু মোবাইল ডাটা। সেই অনুযায়ী 15 ছেপ্টেম্বৰ পৰ্যন্ত ৰাজ্যখনত বন্ধ থাকিব ইণ্টাৰনেট আৰু মোবাইল ডাটা। মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ পুনৰবাৰ কেন্দ্ৰৰ মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠিছে বিৰোধী। কাৰণ 2023 চনৰ মে' মাহৰ পৰা মণিপুৰত সংঘৰ্ষ অব্যাহত আছে যদিও এবাৰলৈ মণিপুৰ ভ্ৰমণ কৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এনে এক প্ৰেক্ষাপটত বিৰোধীৰ দাবী, গোটেই বিশ্ব ভ্ৰমণ কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এবাৰলৈ ভ্ৰমণ নকৰিলে মণিপুৰ, কেন্দ্ৰীয় চৰকাৰৰ অমনোযোগিতাৰ বাবেই আকৌ জ্বলিছে মণিপুৰ, বন্ধ শিক্ষানুষ্ঠান, স্তব্ধ সাধাৰণ জীৱন, কৰ্তন ইণ্টাৰনেট সেৱাও ৰাজ্য ত্যাগ খোদ ৰাজ্যপালৰ। এইখন মণিপুৰৰ ওপৰত এবাৰলৈ হ'লেও চকু পৰিবনে প্ৰধানমন্ত্ৰীৰ? তথ্যৰ ভিত্তিত বিশ্লেষণ, যুক্তিৰ আধাৰত সিদ্ধান্ত। দি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয়, প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত।